হেল্ল' এভৰিৱান, আসসালামু আলাইকুম আৰু লগতে নমস্কাৰ আপোনালোকক মই নতুন এটা দিনলৈ স্বাগতম জনালোঁ। তো আজিৰ যোনটো ভিডিঅ' মই এতিয়া দিম সেইটো হৈছে মোৰ ভাগিনৰ বিয়াৰ ভিডিঅ'ৰ থাৰ্ড পাৰ্টটো। কিন্তু দুৰ্ভাগ্যবশতঃ ছেকেণ্ড যোনটো পাৰ্ট মই বনাম ভাবিছিলোঁ সেইটো মই ব্লগ কৰিব পাহৰিলোঁ। মানে যোনদিনা ছেকেণ্ড ফাৰ্ষ্ট ৰিচেপশ্যন আছিলে সেইদিনাখন আমি ইমানেই উৎপাত কৰিলোঁ, ইমানেই নাছিলোঁ, মানে ব্লগ যে বনাই আছিলোঁ সেইটো পাহৰিলোঁ। তাৰপিছত যেন তেনে অলপ চলপ ভিডিঅ' পাই পেলাই মই এতিয়া ছেকেণ্ড পাৰ্টটো দিম। তো এতিয়া আজি বিয়াৰ ব্লগৰ পিছত মই বেলেগ দুজন ব্লগ বনাই থৈছোঁ, তো সেইকেইটা মই দিম আপোনালোকৰ মাজত। তো আপোনালোকে চাগে বিয়াৰ ব্লগ চাই আমনি পাইছে আৰু, কিন্তু উপায় নাই, দিবই লাগিব, বনালোঁ যেতিয়া। আৰু মোৰ নিজৰ দাদাৰ বিয়া আছিলে, সেইটো ব্লগ এইখন বিয়াতকৈ সেইখন বিয়া আগৰ আছিলে, কিন্তু মই ব্লগটো দিয়া নাই, সেইটো দিম, অলপ দেৰিকৈ দিম, মানে বহুত অলপ নহয় বহুতেই দেৰিকৈ দিম আৰু। সেইটো মাজতে মোৰ বহুতকেইটা ব্লগ আছে, তো আজি ব্লগটো আপোনালোকে এনজয় কৰক। আৰু ফাৰ্ষ্ট ডে ৰিচেপশ্যনত মানে একোৱে ব্লগ নকৰিলোঁ, একদমেই পাহৰিলোঁ মই যে ব্লগ বনাই আছিলোঁ। ৰাতি বনালোঁ, ৰাতিপুৱাও বনালোঁ, তাৰপিছত মই নিজে যেতিয়া ৰেডি চেডি হৈ আহিলোঁ তেতিয়া বনাব পাহৰিলোঁ। তো যোনদিনা মেইন ৰিচেপশ্যন আছিলে সেইদিনাখনো ইমানে মোৰ লাগ বেয়া, মই ভিডিঅ' কৰিছিলোঁ, ভিডিঅ' ক্লিপ কেইটামান গায়েব হৈ গ'ল, কেনেকৈ ডিলিট হ'ল মই নাজানো। তাৰপিছত লাষ্টৰ সময়লৈ চাৰ্জ শেষ হৈ গ'ল, নাচি নাচি গান লগাই লগাই মোবাইলৰ চাৰ্জ স্পেচ ফুল, তাৰপিছত তেনেকেই ব্লগটো আজি দিছোঁ। তো ভিডিঅ'টো শেষৰ পেলাই চাই থাকক, ভাল লাগিব আপোনালোকৰ চাই। তো ভিডিঅ'টো শেষৰ পেলাই চাই পেলাই কমেণ্ট কৰিব নাপাৰিব কেনেকুৱা লাগিলে চাই। তো আকৌ এটা নতুন ব্লগৰ সৈতে আপোনালোকক লগ পাম, আজি ব্লগটো আপোনালোকে এনজয় কৰক। এই মোৰ মেহেন্দি হয়, এইটো চাইডে লগোৱা নাই, তাৰপিছত এইফালে এয়া মেহেন্দি মই নিজে লগালোঁ। কি হৈছে কি হৈছে, কাশ্মীৰ ৰেডি হৈ গ'ল আৰু এইকেইটা অভদ্ৰকেইটা এনেকৈ ৰেডি হ'ব হোৱাই নাই। এইফালে আমি ৰেডি হৈ গ'লোঁ আৰু এইফালে মেহেন্দি আহি গ'ল আৰু মেহেন্দি এনেকৈ আছে। গৰম লাগিছে নে ঠাণ্ডা লাগিছে মেহেন্দি কোৱা? এয়া আমাৰ কইনাৰে দি ইফালে কইনাৰ ফটো শ্বুট চলি আছে আৰু এয়া দৰা আহি পাবহি আৰু। এতিয়া দিনত ইমান গৰম আছিলে একেবাৰে ভিডিঅ' কৰিব পাহৰি গ'লোঁ। ইফালে দৰা ধৰিবলৈ বস্তু ৰেডি কৰি থোৱা আছে আৰু এয়া মালা। এইফালে দৰা আহি গ'ল, দৰা আদৰি আছে। আকৌ ভিতৰতো কিছুমান নিয়ম আছে, নাজানো আৰু কিমানখিনি ভিডিঅ' কৰিব পাৰোঁ, কাৰণ কিয় মোৰ মোবাইলৰ চাৰ্জ শেষ আৰু অলপ আছে। কইনাজনী নিকাহৰ কাৰণে ৰেডি হৈ গ'ল, নিকাহ হৈ গ'ল আৰু এতিয়া তেওঁলোকৰ ঘৰৰ পৰা দিয়া কাপোৰ কানি গহনা গাঁঠৰিবোৰ ভিতৰত চবকে দেখুৱাই আছে। তাৰপিছতে দৰাই ভাত খাব, সেইখিনি অকণমান দেখুৱাম। ভাত খাই হৈ গ'ল, এতিয়া দৰা খোৰ খালি এখনতে হাত মুচি আছে আৰু এতিয়া অকণমান হাল্লা চুল্লা হ'ব। তো চাই থাকক ভিডিঅ'টো শেষৰ ফালে। এইটো কেকটো যিটো দৰাই কাটিব আৰু উলিয়া, সিহঁতে হাতখন ধৰি আছে, যেতিয়ালৈকে পইচা নোলায় তেতিয়ালৈকে এনেও হাত নেৰে। আৰু ফাইনেলি সিহঁতৰ বুজা বুজি হ'ল। তো এতিয়া দৰাই কেক কাটিব আৰু আমাৰ নাইৰা গৈ দেহা কুচত চনো স্প্ৰে কোনো ব্যৱহাৰ নহ'ব বুলি কৈছিলোঁ, কিন্তু সিহঁতে বদমাচি কৰি মাৰি দিলে। আমাৰ ঋতুৱে একদম ঠিক চেট দি দিলে সিহঁতক, দৰা কইনাক নিকাহৰ পিছত মোৰ মিঠা কৰাই। তো সেয়া নিয়ম চলি আছিলে ইয়াত। এয়া অকণমানকৈ বাইতাই ভিডিঅ' কৰি দিলে দৰাটো কইনাজনী, কইনাজনী নোলালগৈ ভালকৈ। তাৰপিছতে হ'ব তামোল দিয়া নিয়ম। এতিয়া কইনা বিদায় দিবলৈ হৈ গ'ল, এয়া কইনাক দৰা ঘৰৰ মানুহক চমজি দি আছে আৰু এইখনে বহুত দুখ লগা মুহূৰ্ত। মই কৈছোঁৱে যে মোৰ চাৰ্জ শেষ হৈ গৈছিলে, তো
তো এখানে ভিডিওটো ইমানখিনিয়ে হল। তো ভিডিওটো দেখার লগে সবাই বহুত বহুত ধন্যবাদ আর আকৌ এটা নতুন ব্লগৰ কাৰণে আপোনালোকক লগ পাইছোঁ।